চক যোৱা চৌবিশ আগষ্টৰ ৰাতি চাৰে দহ বজাত মোৰ সমষ্টিৰ নজন গোৱালপাৰা জিলাৰ ছজন পোন্ধৰজন শ্ৰমিক এটা স্কিল চেণ্টাৰত কাম কৰি থকা অৱস্থাত ময়ূৰ বৰগোহাঁই শিৱসাগৰ জিলাৰ বিজেপিৰ সভাপতি তেওঁৰ লগত কিছু ভেৰুণীয়া গুণ্ডা লগত লৈ আহি শ্ৰমিকসকলক অমানসিক অত্যাচাৰ কৰে, কোবাই পিঠি ফালি দিয়ে আৰু তেওঁলোকক ধমক দিয়ে যে তহঁতে আজি ৰাতিৰ ভিতৰত গুচি যা, তহঁতে পাব লগা পোন্ধৰ লাখ টকা আৰু কেতিয়াও নুখুজিবি। আৰু শ্ৰমিকসকলক মুখেৰে আছো জিন্দাবাদ, আটাছো জিন্দাবাদ আদি ধ্বনি দিয়ায়, কিন্তু আপোনালোকে পিছদিনাখনে দেখিছে আছো বা অন্যান্য সংগঠনে এই কথাটো অস্বীকাৰ কৰিছে যে আমাৰ আছুৰ ল'ৰা বা আটাছুৰ ল'ৰা কোনেও তাত যোৱা নাছিলে। চৌবিশ তাৰিখে ঘটনাৰ পিছত শ্ৰমিকসকল ৰাতাৰাতি ট্ৰেইনত গুচি আহিলে, আহি পেলাই পঁচিছ তাৰিখে তেওঁলোকে গোচৰ ৰুজু কৰিবলৈ পুলিচ থানাত এপ্ৰ'চ কৰিলে, কিন্তু বৰপেটা পুলিচ থানাৰ কোকেশ্বৰ নাথ নে কিবা এজন আছে, তেওঁ প্ৰথমে গোচৰেই নললে। ইয়াৰ পিছত সদনত হোৱা প্ৰতিবাদৰ কাৰণে যোৱাকালি গোচৰটো লৈছে। এই বিষয়ত কিন্তু ময়ূৰ বৰগোহাঁইক আজিলৈ গ্ৰেপ্তাৰ কৰা হোৱা নাই। চৌবিশ আগষ্টৰ পৰা আজি ঊনত্ৰিশ আগষ্ট, পাঁচদিন পাৰ হৈ গ'ল। তেনেক্ষেত্ৰত চৌবিশ ঘণ্টাৰ ভিতৰত ময়ূৰ বৰগোহাঁই গ্ৰেপ্তাৰ হ'ব লাগিছিলে, গ্ৰেপ্তাৰ কৰা নাই। এই বিষয়টো লৈ আজি মই শূন্যকালীন ঘণ্টাৰ জাননী দিছিলোঁ, কিন্তু দুৰ্ভাগ্যজনক কথা আমাৰ অধ্যক্ষ উপাধ্যক্ষ তেওঁলোক আচলতে পাৰ্টীৰ ওপৰত উঠিব লাগে যেতিয়া এই চকীখনত বহে, কিন্তু যোৱা সময়ত দেখিছোঁ অতি দুৰ্ভাগ্যজনকভাৱে বিৰোধীৰ মাত বন্ধ কৰিবলৈ তেওঁলোকে চেষ্টা কৰে, আৰু তেনেকুৱা চেষ্টাৰ ফলশ্ৰুতিতেই আজি মোৰ জিৰ' আৱাৰৰ নটিচটো তেওঁলোকে গ্ৰহণ নকৰিলে। মই বিধানসভাত দাবী কৰিছিলোঁ যে এইটো অত্যন্ত গুৰুত্বপূৰ্ণ। ময়ূৰ বৰগোহাঁই আজি পাঁচদিন কেনেকৈ হাৰি থাকিলে, আপোনালোকে প্ৰয়োজন বোধ কৰিলে কাৰোবাক দহ ঘণ্টাৰ ভিতৰত গুলিয়াই মাৰিব পাৰে, কিন্তু ময়ূৰ বৰগোহাঁই পোন্ধৰজন শ্ৰমিকক কোবাই পিঠি ফালি দিলে, পোন্ধৰ লাখ টকা তেওঁলোকৰ অনাদায় হৈ থাকিলে, এই ময়ূৰ বৰগোহাঁই কিয় গ্ৰেপ্তাৰ কৰা নহ'ব? ময়ূৰ বৰগোহাঁইৰ দৰে বিজেপিৰ নেতাসকলে আচলতে অসমত অশান্তিৰ সৃষ্টি কৰিব খুজিছে। মই এতিয়া মোৰ মনত সন্দেহ হৈ আছে, ইয়াত কোনো মিয়া অসমীয়া সংঘাত নহয়, ইয়াত কোনো উজনি নামনি সংঘাত নহয়, হিন্দু মুছলমান সংঘাত নহয়, আচলতে মুখ্যমন্ত্ৰীৰ আঙুলিৰ হেলনত তেওঁৰ কিছু কেপ্টেইন ময়ূৰ বৰগোহাঁইৰ দৰে তেওঁলোকে অসমখন অশান্ত কৰিব খুজি আছে 2026 চনৰ নিৰ্বাচনক কেন্দ্ৰ কৰি। সেইকাৰণে মই আজি প্ৰতিবাদ কৰিছিলোঁ, কিন্তু দুৰ্ভাগ্যজনকভাৱে উপাধ্যক্ষ মহোদয়ে মোক দিনটোৰ কাৰণে নিলম্বন কৰিলে, আৰু ইয়াৰ প্ৰতিবাদত ময়ূৰ বৰগোহাঁইৰ অতি সোনকালে গ্ৰেপ্তাৰৰ দাবীত, সোনকালে মানে চৌবিশ ঘণ্টাৰ ভিতৰত গ্ৰেপ্তাৰৰ দাবীত, শ্ৰমিকসকলৰ পোন্ধৰ লাখ টকা আদায় কৰি দিয়াৰ দাবীত, দেশত ৰাজ্যখনত হত্যা হিংসা ধৰ্ষণ বন্ধ কৰাৰ দাবীত, হিন্দু মুছলমান সম্প্ৰীতি ৰক্ষা কৰাৰ দাবীত আজি মই দুঘণ্টাৰ কাৰণে ধৰ্মঘট কৰিছো। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।